হয়, মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া আৰু অতিৰিক্ত সচিব পৱন কুমাৰ বৰঠাকুৰ ডাঙৰীয়াই যি এই তদন্ত চলাই পেলাই, তৎকালীনভাৱে তদন্ত চলাই পেলাই যিটো প্ৰতিবেদন দাখিল কৰিলে, হয় মই তাৰ বাবে সুখী। আৰু মই ভাবোঁ যে তেওঁলোকে যোনটো ভুল এনকাউণ্টাৰ হৈছিল মোৰ লগত, তেওঁলোকে এইটো ভুল বুলি কৈছে আৰু লগতে মোক ন্যায় দিছে, মই তাৰ বাবে বহুত সুখী। আৰু সত্যৰ সদায় জয় হৈছে, সত্যৰ সদায় জয়, সেইটো ভাব বুলি ভাবে আপুনি? ভাবোঁ, হয় নিশ্চিতভাৱে। জীৱনৰ সৰু বৰ সমস্যাই যেতিয়া দিশহাৰা কৰে, জটিলতাই যেতিয়া সপোনবোৰ ভাঙি চুৰ মাৰ কৰে, সমাধানৰ এটাই নাম অসম সন্তান জ্যোতি সাচাৰ্য ভৰত ৰায়।